নমস্কাৰ জিআৰজি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰে যোৱা 31 মাৰ্চত অনুষ্ঠিত কৰা ছাত্ৰ দিৱসত ছাত্ৰ ছাত্ৰীসকলৰ বাবে কি কি গুৰুত্বপূৰ্ণ আঁচনি ঘোষণা কৰিলে সেই সম্পৰ্কত। ইতিমধ্যে ইয়াৰ আগতে মই এটা ভিডিঅ' দিছিলোঁ, যিটো ভিডিঅ'ৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক জনাইছিলোঁ যে তেওঁলোকে চৰকাৰৰ পৰা এইবাৰ কি কি সুবিধা পাব। এতিয়া কোনটো শিতানত চৰকাৰে কিমান টকা খৰচ কৰিব, লগতে ছাত্ৰ ছাত্ৰীসকল কেনেকৈ উপকৃত হ'ব, লগতে এজন ছাত্ৰৰ বাবে বা এগৰাকী ছাত্ৰীৰ বাবে চৰকাৰে 50,000লৈকে পেকেজ ঘোষণা কৰিছে। এই 50,000 টকাৰ পেকেজটো কোনে পাব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে আমি চাওঁ, যিহেতু সৰ্বশিক্ষা আঁচনিৰ জৰিয়তে অসমৰ 51,858খন শিক্ষানুষ্ঠানলৈ চৰকাৰে টেবলেট বিতৰণৰ ব্যৱস্থা কৰিছে। এই টেবলেটসমূহ বিতৰণৰ বাবে চৰকাৰে খৰচ কৰিব 66,306 কোটি টকা। আৰু এতিয়া প্ৰতিখন শিক্ষানুষ্ঠানত, বিশেষকৈ প্ৰাথমিক শিক্ষা আৰু মাধ্যমিক শিক্ষা অনুষ্ঠানত ৰেজিষ্টাৰৰ পৰিৱৰ্তে টেবলেটত সকলো তথ্য সন্নিৱিষ্ট কৰিব লাগিব। ইয়াৰ পাছত আহিলে সংখ্যালঘু সম্প্ৰদায়ৰ 26,225গৰাকী ছাত্ৰ ছাত্ৰীলৈ এইবাৰ চৰকাৰে জলপানী আগবঢ়াব আৰু তাৰ বাবে চৰকাৰে খৰচ কৰিব 7.74 কোটি টকা। বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ত অধ্যয়নৰত 7,723গৰাকী ছাত্ৰীলৈ যাতায়াতৰ খৰচ দিব। এইটো যাতায়াতৰ খৰচ হিচাপে তেওঁলোকক প্ৰদান কৰিব 10,000 টকা। এতিয়া প্ৰথম অৱস্থাত 10,000 টকা একেলগে দিয়া হ'ব বুলিয়ে কৈছে চৰকাৰে, কিন্তু পৰৱৰ্তী পৰ্যায়ত প্ৰতি মাহে 1,000কৈ টকা দিয়াৰ ব্যৱস্থা কৰিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি ছাত্ৰ দিৱসৰ মিটিঙত ঘোষণা কৰিছে। এই আঁচনিৰ বাবে চৰকাৰে ইতিমধ্যে ধন মুকলি কৰি দিছে 7.72 কোটি টকা। হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে পাঠ্যপুথি ক্ৰয়ৰ বাবে চৰকাৰে অনুদান ইতিমধ্যে ঘোষণা কৰিছে। 3,41,663গৰাকী ছাত্ৰ ছাত্ৰীলৈ চৰকাৰে পুঁজি আগবঢ়াব আৰু এই পুঁজিৰ বাবে চৰকাৰে 49.5 কোটি টকা মুকলি কৰি দিছে আৰু প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ বাবে লাভ কৰিব 1,450 টকাকৈ। এই পইচা তেওঁলোকৰ বেংক একাউণ্টত সোমাব। নেক্সট আহিলে বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ আৱাসত থকা 16,763গৰাকী স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীলৈ আৰ্থিক অনুদান প্ৰদানৰ বাবে চৰকাৰে ইতিমধ্যে পুঁজি মুকলি কৰি দিছে আৰু সেই পুঁজিৰ পৰিমাণ হ'ল 11,099 কোটি টকা। বিনামূলীয়া নামভৰ্তিৰ বিপৰীতে 346খন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়লৈ ইতিমধ্যে চৰকাৰে আৰ্থিক অনুদান প্ৰদান কৰিছে আৰু এই আৰ্থিক অনুদানৰ পৰিমাণ হ'ল 183.84 কোটি টকা। এই ধন মুকলি কৰি দি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি ঘোষণা কৰিছে যে কোনো মহাবিদ্যালয়েই ছাত্ৰ ছাত্ৰীসকলৰ এডমিশ্যনৰ সময়ত কোনো ধৰণৰ ফিজ গ্ৰহণ কৰিব নোৱাৰিব আৰু যদি কোনোবাই ফিজ গ্ৰহণ কৰে তেতিয়াহ'লে চৰকাৰৰ ফালৰ পৰা তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। অভিনন্দন আঁচনি যোগে ছাত্ৰ ছাত্ৰীসকললৈ শিক্ষা ঋণ প্ৰদান কৰা হ'ব। এতিয়া এই আঁচনিৰ বাবে চৰকাৰে 55 কোটি টকা ইতিমধ্যে মুকলি কৰি দিছে। এতিয়া সৰ্বমুঠ ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে চৰকাৰে কালি 31 মাৰ্চৰ ছাত্ৰ দিৱসত 383.15 কোটি টকা মুকলি কৰিছে। গতিকে অসমৰ ছাত্ৰ ছাত্ৰীসকলে চৰকাৰৰ পৰা যথেষ্টখিনি সহায় লাভ কৰিব। আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল, কোনসকল ছাত্ৰ ছাত্ৰীয়ে 50,000 টকাৰ পেকেজটো লাভ কৰিব। যিসকল ছাত্ৰ ছাত্ৰীয়ে অভিনন্দন আঁচনিৰ জৰিয়তে শিক্ষাৰ ঋণ লৈছিল, অৰ্থাৎ পঢ়িবৰ বাবে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে বেংকৰ পৰা ঋণ গ্ৰহণ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীক 50,000 টকাৰ এককালীন ছাবচিডি দিয়া হ'ব। অৰ্থাৎ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে এতিয়াও বেংকৰ পৰা ঋণ লৈ পঢ়ে, তেতিয়াহ'লে সেই ছাত্ৰ ছাত্ৰীসকলৰ বাবে চৰকাৰৰ ফালৰ পৰা 50,000 টকাৰ এটা পেকেজ দিয়া হ'ব, যিটো ছাবচিডি হিচাপে ঘোষণা কৰা হৈছে। গতিকে অভিনন্দন আঁচনিৰ যোগে যিসকলে ঋণ লৈছে তেওঁলোকে 50,000 টকাৰ ছাবচিডি পাব অসম চৰকাৰৰ তৰফৰ পৰা। এইখিনিয়ে হ'ল ছাত্ৰ দিৱসত অসম চৰকাৰে গ্ৰহণ কৰা উল্লেখযোগ্য সিদ্ধান্ত, যিবোৰ সিদ্ধান্তই আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰাৰ লগতে ভৱিষ্যতে এটা উন্নত জীৱন যাপনৰ বাবেও সহায় কৰিব। যিহেতু এনে বহুতো ছাত্ৰ ছাত্ৰী আছে যিসকলে আৰ্থিক অভাৱৰ বাবে উচ্চ শিক্ষা লাভ কৰিব নোৱাৰে, সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপ সুদূৰপ্ৰসাৰী হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।